অসমৰ 15 সংখ্যক মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ জন্ম হৈছিল 1969 চনৰ ফেব্ৰুৱাৰী মাহৰ 1 তাৰিখে যোৰহাট জিলাত। হিমন্ত বিশ্ব শৰ্মাৰ পিতৃৰ নাম হৈছে প্ৰয়াত কৈলাশনাথ শৰ্মা আৰু মাতৃৰ নাম হৈছে মৃণালিনী দেৱী। 1975 চনত নতুন শৰণীয়া প্ৰাথমিক বিদ্যালয়ৰ পৰা শিক্ষা জীৱনৰ আৰম্ভ কৰিছিল হিমন্ত বিশ্ব শৰ্মাই। 1985 চনত মেট্ৰিক পৰীক্ষাত উত্তীৰ্ণ হৈ কটন কলেজত কলা শাখাত নামভৰ্তি কৰিছিল। 1977 চনত উচ্চতৰ মাধ্যমিকত উত্তীৰ্ণ হৈ ৰাজনীতি বিজ্ঞান বিষয়ত প্ৰধান বিষয় হিচাপে লৈ কটন কলেজত নামভৰ্তি কৰিছিল আৰু তাৰ পৰাই স্নাতকোত্তৰ ডিগ্ৰী লাভ কৰিছিল আৰু গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা আইনৰ স্নাতক লাভ কৰিছিল। 1994 চনত কংগ্ৰেছ দলত যোগদান কৰি ৰাজনীতিৰ পৰিক্ৰমা আৰম্ভ কৰিছিল। 2014 চনত প্ৰয়াত তৰুণ গগৈৰ মন্ত্ৰী হোৱাৰ পৰা পদত্যাগ কৰিছিল আৰু 2015 চনত বিজেপিত যোগদান কৰিছিল হিমন্ত বিশ্ব শৰ্মাই। 2021 চনত পঞ্চমবাৰৰ বাবে পুনৰবাৰ বিধানসভালৈ নিৰ্বাচিত হয় আৰু বিধায়িনী দলৰ সিদ্ধান্ত মৰ্মে মুখ্যমন্ত্ৰী হিচাপে নিৰ্বাচিত হয় ডক্টৰ হিমন্ত বিশ্ব শৰ্মা। বন্ধুসকল, ভিডিঅ'টো চাই বাৰু আপোনালোকৰ কেনেকুৱা লাগিল কমেণ্ট কৰি জনাব আৰু যদিহে হিমন্ত বিশ্ব শৰ্মাক আপোনালোকে ভাল পায় তেন্তে ভিডিঅ'টো লাইক কৰিব আৰু লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। ধন্যবাদ।